নমস্কার প্রথম সংবাদলৈ স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো ব্ৰেকিং নিউজ ৰাজ্যত পুনৰ 936 গৰাকী লোক কৰোনা আক্ৰান্ত হৈছে 936 গৰাকী 521 গৰাকী কৰোনা আক্ৰান্ত গুৱাহাটী মহানগৰীত এই পৰ্যন্ত কৰোনা আক্ৰান্ত হৈছে 5778 গৰাকী লোক ৰাজ্যত এই পৰ্যন্ত মুঠ কৰোনা আক্ৰান্তৰ সংখ্যা 15536 গৰাকী আৰোগ্য হৈ ঘৰলৈ উভতিছে 9848 গৰাকী কৰোনা আক্ৰান্ত ইপিনে 5650 গৰাকী কৰোনা আক্ৰান্ত এতিয়াও চিকিৎসাধীন হৈ আছে কৰোনা আক্ৰান্ত হৈ ৰাজ্যত মৃত্যু হৈছে 35 গৰাকী লোকৰ আজিৰ দিনটোৰ আপডেট পুনৰ এবাৰ জনাইছো ৰাজ্যত পুনৰ 936 গৰাকী লোক কৰোনা আক্ৰান্ত হৈছে 936 গৰাকী 521 গৰাকী কৰোনা আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰী আৰু মহানগৰীত এই পৰ্যন্ত কৰোনা আক্ৰান্ত হৈছে 5778 গৰাকী লোক ৰাজ্যত এই পৰ্যন্ত মুঠ কৰোনা আক্ৰান্তৰ সংখ্যা 15536 গৰাকী আৰোগ্য হৈ ঘৰলৈ উভতিছে 9848 গৰাকী কৰোনা আক্ৰান্ত ইপিনে 5650 গৰাকী কৰোনা আক্ৰান্ত এতিয়াও চিকিৎসাধীন হৈ আছে কৰোনাত আক্ৰান্ত হৈ ৰাজ্যত মৃত্যু হৈছে 35 গৰাকী লোক ফলে ৰাজ্যত পুনৰ তিনিগৰাকী কোভিড ৰোগীৰ মৃত্যু জি এম চি এইচত চিকিৎসাধীন তিনি কোভিড ৰোগীৰ মৃত্যু আৰু কৰোনাত আক্ৰান্ত হৈ অশোক জৈন জি এম চিত মৃত্যু হৈছে মৃত অশোক জৈনৰ ঘৰ হৈছে আঠগাঁও জালুকবাৰীৰ কৰোনাক্ৰান্ত বিনোদ কুমাৰৰো মৃত্যু সৰু মটৰীয়াৰ কৰোনাক্ৰান্ত দীপালী দত্তৰ মৃত্যু ৰাজ্যত কৰোনা ৰোগীৰ মৃত্যুৰ সংখ্যা এতিয়া 35জনলৈ বৃদ্ধি পালে পুনৰ জনাইছোঁ যে বৃদ্ধি মৃতকৰ সংখ্যাও বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে ৰাজ্যত পুনৰ তিনিগৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন হৈ থকা অৱস্থাত তিনিগৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে য'ত নেকি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে জনাইছিল যে আই চি ইউত ভৰ্তি হৈ থকা 30গৰাকী ৰোগীৰ 28গৰাকীয়ে সংকটজনক অৱস্থাত আছে তাৰ পৰৱৰ্তী সময়ত আমি জনাই গৈছোঁ যে মৃত্যুৰ সংখ্যা বাঢ়িছে কৰোনা আক্ৰান্ত হৈ থকা অশোক জৈন জি এম চি এইচত মৃত্যু হৈছে মৃত অশোক জৈনৰ ঘৰ আঠগাঁৱত জালুকবাৰী কৰোনা আক্ৰান্ত বিনোদ কুমাৰৰ মৃত্যু সৰুমটৰীয়াৰ কৰোনা আক্ৰান্ত দীপালী দত্তৰ মৃত্যু ৰাজ্যত কৰোনা ৰোগীৰ মৃত্যুৰ সংখ্যা 35জনলৈ বৃদ্ধি পালে গুৱাহাটীত লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ নাগৰিক সমিতিৰ গুৱাহাটীত 14 দিনৰ বাবে লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ দিয়া হৈছে জি এম চি এইচৰ প্ৰেক্ষাগৃহত এন এইচ এমৰ পৰ্যালোচনা বৈঠক বৈঠকৰ স্বাস্থ্য বিভাগৰ প্ৰধান সচিব সমীৰ সিনহা উপস্থিত থাকে বৈঠকত উপস্থিত থাকে উপায়ুক্ত আৰক্ষী আয়ুক্ত আৰু নাগৰিক সমিতি পুনৰবাৰ জনাইছো যে গুৱাহাটীত লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ জনাইছে নাগৰিক সমিতিয়ে গুৱাহাটীত 14 দিনৰ বাবে লকডাউন বৃদ্ধিৰ এক প্ৰস্তাৱ লোৱা হৈছে বা সেই প্ৰস্তাৱ আগবঢ়োৱা হৈছে আৰু জি এম চি এইচৰ প্ৰেক্ষাগৃহত এন এইচ এম পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয় আৰু এই বৈঠকত স্বাস্থ্য বিভাগৰ প্ৰধান সচিব সমীৰ সিনহা উপস্থিত থাকে বৈঠকত উপস্থিত থাকে উপায়ুক্ত আৰক্ষী আয়ুক্ত আৰু নাগৰিক সমিতি আজি এটা বহুত ওপেন বহুত মুকলি ধৰণে আমি যিমান আমাৰ কেছ যিমান যেনেকৈ আমি টেষ্টিং কৰি আছোঁ আৰু যেনেকৈ আমাৰ কেছবিলাক ওলাই আছে এইটো আমি এটা ডেটা আমি এটা প্ৰেজেণ্টেশ্যন কৰিলোঁ আৰু খুব বিতংভাৱে আমি এটা আলোচনা মুকলিভাৱে আলোচনা আমাক গুৱাহাটী টাউনৰ ভিতৰত ইমান বহুত কেছ যিটো ওলাই আছিলে কেনেধৰণে অলপ কম হৈছে সেইটো আমাৰ এইটো ডেটা এইটো আমি শ্বেয়াৰ কৰিলোঁ আৰু এটা প্ৰেজেণ্টেশ্যন দিয়া হ'ল নাগৰিক কমিটিয়ে আমাক ক'লে যিটো লকডাউন সেইটো আগে যাব লাগে আৰু কিন্তু তেওঁলোকে ক'লে কি ইচেনচিয়েল গুডছ যিটো আছে সেইটো চাপ্লাই অলপ দিব লাগে আৰু ভেজিটেবলস আৰু মেডিচিন এইটো দিব লাগে এইটো আমাক পৰামৰ্শ দিছে আৰু আমাক কৈছে কি কেইটামান গৰীব যিটো পুৱৰ ষ্টাৰ্ট অফ পিপুল যিটো আছে যিজন আছে তেওঁলোকক এইটো গেছৱেছ ৰিলিফ দিব লাগে ৰঞ্জন দৈমাৰীৰ দেহটোক পোৱা গ'ল কোভিড পজিটিভ 4 জুলাইত স্বাব সংগ্ৰহ কৰা হৈছিল দৈমাৰীৰ 4 জুলাইত সংগ্ৰহ কৰা নমুনাৰ ৰিজাল্ট আহিল পজিটিভ ইয়াৰ পিছতে 10 কাৰাবন্দীৰ সৈতে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জাগীৰোড কোভিড হাস্পাতাললৈ স্থানান্তৰ কৰা হয় ইফালে জেল কৰ্তৃপক্ষই দৈমাৰীৰ কৰোনা আক্ৰান্তৰ খবৰ নিদিয়াত ক্ষুব্ধ হৈ পৰিছে ৰঞ্জন দৈমাৰীৰ পৰিয়ালবৰ্গ পুনৰবাৰ জনাইছো যে ৰঞ্জন দৈমাৰীৰ দেহটো পোৱা গৈছে কোভিড পজিটিভ 4 জুলাইত যিহেতু স্বাব সংগ্ৰহ কৰা হৈছিল দৈমাৰী 4 জুলাইত সংগ্ৰহ কৰা নমুনাৰ ৰিজাল্ট পজিটিভ আহে ইয়াৰ পিছতে 10গৰাকী কাৰাবন্দীৰ সৈতে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জাগীৰোড কোভিড হাস্পাতাললৈ স্থানান্তৰ কৰা হয় ইফালে জেল কৰ্তৃপক্ষই দৈমাৰীৰ কৰোনা আক্ৰান্তৰ খবৰ নিদিয়াত ৰঞ্জন দৈমাৰীৰ পৰিয়াল ক্ষুব্ধ হৈ পৰে আৰু ইতিমধ্যে প্ৰতিক্ৰিয়াও ব্যক্ত কৰিছে ক্ষুব্ধ হৈ পৰাৰ প্ৰতিক্ৰিয়াও ব্যক্ত কৰিছে যে বহু পলমকৈ যিহেতু জনোৱা হৈছে ৰঞ্জন দৈমাৰীৰ পৰিয়ালবৰ্গক আৰু যাৰ ফলত যথেষ্ট তেওঁলোক ক্ষোভিত হৈ পৰিছে কিন্তু লগতে ৰঞ্জন দৈমাৰীক লৈ হেতালি খেলাৰো অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে
কারাগারৰ পৰা জাগিৰো তাৰ পিছত MMCH আৰু শেষত GMCH লৈ লৈ যোৱা হয় স্বাস্থ্য বিভাগ আৰু কারাগারৰ মাজত নাই সামঞ্জস্য যত কোভিড-19 কেয়াৰ সেন্টাৰৰ সিট খালি আছে সেই তথ্যও নাছিলে আৰু অবশেষত GMCHত ভৰ্তি কৰোৱা হৈছে ৰঞ্জন দৈমাৰী পুনৰবাৰ কৈছো অবশেষত GMCHত ভৰ্তি কৰোৱা হৈছে ৰঞ্জন দৈমাৰী হেয়া হৈছে হেহটিয়া খবৰ আৰু ৰঞ্জন দৈমাৰীক লৈ হেতালি খেলাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে কারাগারৰ পৰা জাগিৰো তাৰ পিছত MMCH আৰু শেষত GMCH লৈ লৈ অহা হয় স্বাস্থ্য বিভাগ আৰু কারাগারৰ মাজত কোনো ধৰণৰ সামঞ্জস্য নোহোৱাৰ ফলত পৰিয়ালৰ লোক ক্ষোভিত হৈ পৰে আৰু কোভিড সেন্টাৰত সিট খালি হৈ আছে নে নাই বা বিছনা খালি হৈছে নে নাই কোনো তথ্য কাৰো হাতত নাই অৱশেষত GMCHত ৰঞ্জন দৈমাৰীক ভৰ্তি কৰোৱা হয় যিকোনো মুহূৰ্তত নিপকৈ এৰিব পানী দয়াং জলবিদ্যুৎ প্রকল্প অতিরিক্ত পানী এৰিব নিপকৈ নাগালেণ্ডত ধাৰাসাৰ বৰষুণৰ ফলত ক্ৰমান্বয়ে বৃদ্ধি পাইছে প্ৰকল্পটোৰ পানী দয়াং জলবিদ্যুৎ প্ৰকল্পৰ সৰ্বাধিক বহন ক্ষমতা 324 মিটাৰ 9 জুলাই পৰ্যন্ত দয়াং জলবিদ্যুৎ প্ৰকল্পৰ জলধাৰাৰ পৰিমাণ হৈছিল 319.50 মিটাৰ গোলাঘাট জিলা প্ৰশাসনক এই কথা অৱগত কৰাই নিপকৰ কৰ্তৃপক্ষই দয়াং পৰিয়া ৰাইজ সতৰ্ক হৈ থাকিবলৈ আহ্বান জনায় গোলাঘাট জিলা প্ৰশাসনে দুৰ্যোগ ব্যৱস্থাপনা বিভাগ আৰু সকলো ৰাজস্বৰ বিষয়াক সষ্টম হৈ থাকিবলৈ আহ্বান জনাইছে জিলা উপায়ুক্ত এবাৰ জনাইছো যিকোনো মুহূৰ্তত নিপকৈ পানী এৰিব আৰু দয়াং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী নিপকৈ এৰিব নাগালেণ্ডত ধাৰাসাৰ বৰষুণৰ ফলত ক্ৰমান্বয়ে প্ৰকল্পটোৰ পানী বৃদ্ধি পাইছে দয়াং জলবিদ্যুৎ প্ৰকল্পৰ সৰ্বাধিক বহন ক্ষমতা হৈছে 324 মিটাৰ 9 জুলাই পৰ্যন্ত দয়াং জলবিদ্যুৎ প্ৰকল্পৰ জলধাৰাৰ পৰিমাণ হৈছিল 319.50 মিটাৰ গোলাঘাট জিলা প্ৰশাসনক এই কথা অৱগত কৰাই নিপকৰ কৰ্তৃপক্ষই দয়াং পৰিয়া ৰাইজ সতৰ্ক হৈ থাকিবলৈ আহ্বান জনায় গোলাঘাট জিলা প্ৰশাসনে দুৰ্যোগ ব্যৱস্থাপনা বিভাগ আৰু সকলো ৰাজস্বৰ বিষয়াক সষ্টম হৈ থাকিবলৈ আহ্বান জনাইছে জিলা উপায়ুক্তই আগতীয়াকৈ এই খবৰ দিয়া হৈছে গতিকে সকলোকে সাজু আৰু সষ্টম হৈ থাকিবলৈ জনোৱা হৈছে আজি মহানগৰীত খোলা থাকিব খুচুৰা আৰু পাইকাৰী গেলামালৰ দোকান গেলামালৰ পাইকাৰী দোকানৰ পৰাও খুচুৰা ব্যৱসায়ীয়ে ল'ব পাৰিব সামগ্ৰী পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খোলা থাকিব গেলামালৰ পাইকাৰী দোকান নতুন নিৰ্দেশনা অনুসৰি আজি খোলা থাকিব খুচুৰা গেলামালৰ দোকানো পুৱা 9 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলা থাকিব খুচুৰা গেলামালৰ দোকান ইপিনে আৱাসিক অঞ্চল আৰু ঘৰে ঘৰে গৈ শাক পাচলি ফল মূল বিক্ৰীৰো অনুমতি দিয়া হৈছে আজিৰ দিনটোত যিহেতু আমি পুনৰবাৰ কৈছো কালিৰ দিনটোতে পাইকাৰী দোকানৰ পৰা খুচুৰা ব্যৱসায়ীসকলৰ লৈ অনাৰ ব্যৱস্থা কৰা হৈছিল আৰু কালি যথেষ্ট সামগ্ৰী মজুত আছে বুলি ইতিমধ্যে কোৱা হৈছে নাটনিৰ কোনো কথাই নাহে বুলি পাইকাৰী ব্যৱসায়ীসকলে কৈছে গতিকে আজিৰ দিনটো মহানগৰীত খুচুৰা আৰু পাইকাৰী গেলামালৰ দোকান খোলা থাকিব ৰাইজৰ সুবিধাৰ্থে পাইকাৰী দোকানৰ পৰাও খুচুৰা ব্যৱসায়ীয়ে সামগ্ৰী ল'ব পাৰিব আৰু পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে খোলা থাকিব গেলামালৰ পাইকাৰী দোকান নতুন নিৰ্দেশনা অনুসৰি আজি খোলা থাকিব খুচুৰা গেলামালৰ দোকানো পুৱা 9 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলা থাকিব খুচুৰা গেলামালৰ দোকান ইপিনে আৱাসিক অঞ্চল আৰু ঘৰে ঘৰে গৈ শাক পাচলি ফল মূল বিক্ৰীৰো অনুমতি দিয়া হৈছে আজিৰ দিনটো হীৰকৰ সৈতে সংযুক্ত হৈছোঁ হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ আৰু যিহেতু পোৱাৰ ভাগতে আমি দেখিবলৈ পাইছিলোঁ হীৰক যে সামগ্ৰীসমূহ ইতিমধ্যে মজুত ৰখা হৈছে মজুত কৰা হৈছে অনা হৈছে আৰু 9 বজাৰ পৰা 5 বজালৈ যিহেতু খুচুৰাৰ যি ব্যৱসায়ীসকলে খুলিব পাৰিব গেলামালৰ দোকান গতিকে ৰাইজ আহিব পাৰিব কেইবজাৰ পৰা কেইবজালৈ সকলোখিনি বিতংভাৱে আপুনি জনাব হয় বাপৰে ইতিমধ্যে যিহেতু ৰাজ্য চৰকাৰে এখন নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু নিৰ্দেশনা অনুসৰি যিহেতু আজি তেওঁলোকে গেলামালৰ যি দোকান সেই দোকান 9 বজাৰ পৰা 5 বজালৈ খোলা থাকিব আৰু আনকি গেলামালৰ দোকান খোলা থকাৰ উপৰিও যিসমূহ পাইকাৰী ব্যৱসায়ী আছে বা পাইকাৰী দোকান আছে সেই পাইকাৰী দোকানৰ পৰা তেওঁলোকে খুচুৰা ব্যৱসায়ীসকলে সামগ্ৰী ক্ৰয় কৰিব পাৰিব অৰ্থাৎ পাইকাৰী ব্যৱসায়ীসকলে যিহেতু কালি খুলি দিয়া হৈছিল আৰু তাৰপিছত সকলো সামগ্ৰী 10 বজাৰ বা 6 বজাৰ ভিতৰত মজুত ৰাখিছিল আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছিল যে যিসমূহ চাংচাৰীয়ে হওক বা আদি বিভিন্ন স্থানৰ যিসমূহ গুদাম আছে সেই গুদামসমূহৰ পৰা সামগ্ৰীসমূহ অহা আৰম্ভ হৈছিল আৰু সেই সামগ্ৰীসমূহ তেওঁলোকে ফেঞ্চি বজাৰকে ধৰি যিবোৰ ষ্টক কৰি ৰখা স্থান আছে সেই স্থানসমূহৰ ষ্টক কৰি ৰাখিছে আৰু আজি যিসকল পাই খুচুৰা ব্যৱসায়ী আছে সেই খুচুৰা ব্যৱসায়ীসকলে তেওঁলোকে সেই সামগ্ৰীসমূহ আনিব পাৰিব আচলতে লকডাউনৰ বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা থকাৰ বাবে এনেধৰণৰ ৰাজ্য চৰকাৰে এনেধৰণৰ নীতি নিৰ্দেশনা জাৰি কৰিছে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই নিৰ্দেশনা অনুসৰি আজি যিহেতু যিসমূহ শাক পাচলিৰ দোকান বা ফল মূল দোকান আৱাসিক অঞ্চলৰ লগতে বিভিন্ন স্থানত তেওঁলোকে দিব পাৰিব আৰু তাৰ বাবে অনুমতি দিয়া প্ৰদান কৰা হৈছে 10 বজাৰ পৰা 6 বজালৈকে দিব পাৰিব কিন্তু যিহেতু কালিৰ দিনটোত যদি চাব যায় 12 তাৰিখৰ দিনটোত কোনো ধৰণৰ অনুমতি দিয়া হোৱা নাই শাক পাচলি ফল মূল বা মাছ বিকিবৰ বাবে অনুমতি দিয়া নাই কিন্তু তেনেক্ষেত্ৰত যিসমূহ খুচুৰা ব্যৱসায়ী সেই খুচুৰা ব্যৱসায়ী দোকানসমূহ খোলা বা যিসমূহ গেলামালৰ দোকান সেই গেলামালৰ দোকানসমূহ খোলাৰ সম্ভাৱনা পূৰ্ণ সম্ভাৱনা আছে আচলতে অত্যাৱশ্যক সামগ্ৰী যোগান নাটনি বুলি বহুবাৰ প্ৰশ্ন বিভিন্ন ধৰণৰ উত্থাপন হয় তাৰে প্ৰতি লক্ষ্য ৰাখি
সচিব রাজ্য সরকারে এনে ধরনের সিদ্ধান্ত লওয়ার অনেক গুরুত্বপূর্ণ সিদ্ধান্ত লৈছে আর কব বিচারিম যে রাজ্য যেহেতু লকডাউন 7-14 দিন বৃদ্ধি হওয়ার পূর্ণ সম্ভাবনা আছে এই ক্ষেত্রে বিয়লি 4 বজাত স্পষ্ট হয়ে পড়ব তার প্রতি যুঁজা চলার এনে ধরনের সিদ্ধান্ত গ্রহণ করার এক কথা সম্ভাবনা প্রকট হয়ে পড়ছে আর মানে কব বিচারিম যে আবাসিক যেসমূহ অঞ্চল আছে সেই আবাসিক অঞ্চল বা এলাকাসমূহ যেহেতু যেসমূহ শাক পাচলি ব্যবসায় আছে ব্যবসায়ীসকলে ঘরে ঘরে গৈ হলেও শাক পাচলি বিক্রি করব আর ইয়ার উপরও যে বজারের পয়েন্ট আছে সেই পয়েন্ট সমূহতো ব্যবসায়ীসকলে শাক পাচলি বিক্রি অনুমতি প্রদান করা হয়েছে কিন্তু কালি দিনট কোনো ধরনের শাক পাচলি বিক্রি করবলে অনুমতি দিয়া নাই ইয়ার পূর্বে যে চাব যায় আপনি ইয়ার পূর্বে 6 আর 8 তারিখে মহানগরীর 133টা স্থানত শাক পাচলি বা বিকিবলে অনুমতি প্রদান করা হয়েছিল আর সেই 133টা স্থানত যিসকলে নীতি নির্দেশনা মানা নাছিল সেই নীতি নির্দেশনা নমনা কেবাখনো বাহন জব্দ করা হয়েছিল আর জরিমানা বিহা হয়েছিল আর যখন ফল মূল ব্যবসায়ী আছে সেই ফল মূল ব্যবসায়ীসকলে আবাসিক অঞ্চলত গৈ গৈ বিকিব পাৰিব বা হিরক যেখানে গেলামালের দোকানের কথা আমি যেহেতু পাতিছো হিরক গেলামালের দোকানের যেখানে কথা আমি পাতিছো গতি আপনি কালি যেহেতু ফাঁসি বজারত আছিল গতি সেই সময়সাত দেখবলে পাওয়া গেছিল পাইকারি ব্যবসায়ীসকলে কৈছিল যে কোনো বস্তুর নাটনি নাই হওয়া সকল বস্তু মজুত আছে গতি আজির দিন তেনকা ধরনের কোনো নাটনি নহয় বা হওয়ার সম্ভাবনা নাই এনেকা ধরনের কিছু কথা আছে নাকি আপনার হাতত কিছু তথ্য নিশ্চয় বাবরি যেহেতু নাটনি কোনো ধরনের অসুবিধা নাই সকল চাউল ডাইল আটা চেনিকে ধরে আজি যুব অত্যাবশ্যক সামগ্রী সেই সামগ্রীসমূহ মহানগরীর ফেন্সি বজার যে পাইকারি ব্যবসায়ী আছে বা পাইকারি যে গুদাম আছে সেই গুদামত সম্পূর্ণরূপে আছে কোনো ধরনের নাটনি নহয় যদি লকডাউন বৃদ্ধি করে এসপ্তাহ বৃদ্ধি করলেও সেই পাইকারি ব্যবসায়ীসকলের সামগ্রী মজুত করে রাখা আছে আর চাব যে যায় আলু পেঁয়াজের ক্ষেত্রতো আলু পেঁয়াজ মজুত করে রাখিছে প্রতি বেগ আলু 2200 বা 2300 টাকা মূল্য নির্ধারণ কৰিছে পাইকারি ব্যবসায়ীসকলে খুচুৰা ব্যবসায়ীসকল যিসকল আছে 2200 বা 2300 টকাৰ ভিতৰত কিনিব লাগিব আৰু ঠিক একেদৰে যে পিঁয়াজৰ মূল্য হয় পিঁয়াজৰ মূল্য 2000 টকা নিৰ্ধাৰণ কৰিছে আৰু 2000 টকাৰ ভিতৰত পাইকারি ব্যবসায়ীসকলে খুচুৰা ব্যবসায়ীসকলক দিব ৰাজ্যত এতিয়ালৈকে কোনো ধৰণৰ খাদ্য সামগ্ৰী নাটনি নাই আৰু যদি লকডাউন বৃদ্ধি হয়ো যিহেতু লকডাউন বৃদ্ধি হয় এই কথা যদি মই পুনৰ ক'ব বিচাৰিম 4 বজাত জানিব পৰা যাব কিন্তু বিভিন্ন সময়ত নাগৰিক সমাজে ইতিমধ্যে প্ৰস্তাৱ আগবঢ়াইছে যে লকডাউন আৰু 14 দিন বৃদ্ধি কৰিব লাগে কিন্তু 14 দিন বৃদ্ধি কৰিলে যিসমূহ সাধাৰণ জনতা বা যিসমূহ পদপথ ব্যৱসায় বা এছ এম জি লোক আছে সেই লোকসকলৰ যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'ব কিয়নো 14 দিনীয়া যি পূৰ্বৰ লকডাউন সেই লকডাউন কালি সমাপ্ত হ'ব আৰু সেই সমাপ্ত হোৱাৰ পিছতে নতুন লকডাউন কেনেধৰণে আৰম্ভ হ'ব কি নীতি নিৰ্দেশনা জাৰি কৰিব বা কেনেধৰণৰ শিথিলতা আনিব সেয়া সময়তে লক্ষ্য নিশ্চয় হিৰক ধন্যবাদ জনাইছোঁ আৰু লকডাউনৰ বৃদ্ধিৰ যিটো প্ৰসংগ উত্থাপন হৈ আছে গতিকে পৰৱৰ্তী সময়ত নিশ্চিতভাৱে আমি সেই কথা স্পষ্টভাৱে জানিম কাৰণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সংবাদ মেল আছে গতিকে যি সিদ্ধান্ত কালি গ্ৰহণ কৰা হৈছে যেনেধৰণৰ এক বৈঠক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে গতিকে সেই সন্দৰ্ভত পৰৱৰ্তী সময়ত খবৰ আমি লাভ কৰিম কিন্তু এই মুহূৰ্তৰ কথা হৈছে বা এই মুহূৰ্তৰ যিটো বাতৰি আমি দেখুৱাই আছোঁ যে কালি দিনটোতো ফাঁচি বজাৰত এনেধৰণে পাইকাৰী ব্যৱসায়ীসকলে খুচুৰা ব্যৱসায়ীসকলে সামগ্ৰী নি গুদামত তেওঁলোকে মজুত ৰাখিছে কোনো ধৰণৰ নাটনি নহয় বুলি এই কথা কোৱা হৈছে আৰু বিশেষভাৱে ৰাইজৰ সুবিধাৰ্থে গেলামালৰ দোকানসমূহ আজিৰ দিনটোত খোলা আছে সময় আমি ইতিমধ্যে জনাই দিছোঁ রাজ্যত পুনের 936 লোক করোনাত আক্রান্ত হয়েছে 936 521 করোনা আক্রান্ত হয়েছে গুয়াহাটি মহানগরী মহানগরীত এই পর্যন্ত করোনাত আক্রান্ত হয়েছে 5778 লোক রাজ্যত এই পর্যন্ত মুঠ করোনা আক্রান্তর সংখ্যা 15536 আরোগ্য হয়ে ঘরে উভতিছে 9848 করোনা আক্রান্ত ইপিনে 5650 করোনা আক্রান্ত এটাও চিকিৎসাধীন হয়ে আছে করোনাত আক্রান্ত হয়ে রাজ্যত এতালেক 35 লোকর মৃত্যু হয়েছে আর যেহেতু কালির দিনটো আমি জানাইছিল পুয়ার ভাগরের পর যে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা GMCH-ত উপস্থিত হওয়ার পাছত এই কথা স্পষ্টভাবে তেওঁ সংবাদ মাধ্যমের আগত জানাইছিল যে যি 30 ব্যক্তি বা 30 করোনা আক্রান্ত রোগী ICU-ত চিকিৎসাধীন হয়ে আছে তেওঁলোকৰ 28 অবস্থা সংকটজনক আর পাছলৈ দিনটোত আমি জানাই গৈছিলো মৃত্যুর সংখ্যা বৃদ্ধি পাইছে বলেনো আছে আমার সঙ্গে গতি বলেনে আমাক এই সন্দর্ভত আরো অধিক খবর জানাব পাৰিব বলেন আপনার ওসরে আহিছো কিমান সংখ্যক রোগী বৃদ্ধি পাইছে কিমান আক্রান্ত হয়েছে সেয়া ইতিমধ্যে আমি সবিশেষ জানাই গেছো শুক্রবার দিনটোর আপডেট আমি জানাইছো আর লগতে আমি জানিব বিচাৰিম বলেন যে যেহেতু মৃত্যুকর সংখ্যাও কিন্তু এটা বৃদ্ধি পাইছে বলেন
হয় মৃতকৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে কোভিড নাইণ্টিনত আৰু সেয়া আটাইতকৈ অসমৰ বাবে আটাইতকৈ ডাঙৰ খবৰ কাৰণ এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ যে শেহতীয়া আমি যদি নটা দিন চাবলৈ যাওঁ তেতিয়াহ'লে গুৱাহাটী মহানগৰীতে মাথোন 4,034 গৰাকী ৰোগীৰ দেহত কোভিড নাইণ্টিন ধৰা পৰিছে অতিকৈ ডাঙৰ বিষয় আৰু বিশেষকৈ আপুনি যদি শেহতীয়া তিনিদিন চাবলৈ যায় তেতিয়াহ'লে প্ৰতিদিনে প্ৰায় 7-8 লোকৰ মৃত্যু হৈছে অৰ্থাৎ এই আমি শেহতীয়া দিনসমূহত চাবলৈ 18 লোকৰ মৃত্যু হৈছে সেয়া অসমৰ কাৰণে আটাইতকৈ ভয়ংকৰ খবৰ আৰু তাৰে সৰহভাগেই হৈছে গুৱাহাটী মহানগৰীত কথা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হৈছে আমি যোৱাকালি দিনৰ ভাগত দেখুৱাইছিলোঁ আৰু আমি প্ৰকাশ কৰিছিলোঁ যে 30 ৰোগী অতি সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছিলে কোভিড নাইণ্টিনৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আৰু তাৰ ভিতৰত ইতিমধ্যে 7 লোকৰ মৃত্যু হৈছে আৰু আটাইতকৈ ডাঙৰ বিষয়টো হৈছে যে যিসকলে কোভিড নাইণ্টিনৰ বিৰুদ্ধে প্ৰথম শাৰীত যুঁজ দি আছিলে সেয়া চিকিৎসক নাৰ্চ তথা যদি আমি আৰক্ষী প্ৰশাসন ব্যৱস্থাটো চাবলৈ যাওঁ আৰু তাৰে ভিতৰত অত্যন্ত গুৰুত্বপূৰ্ণভাৱে যোৱাকালি প্ৰথমগৰাকী অসম আৰক্ষীৰ এগৰাকী কৰ্মচাৰীৰ মৃত্যু আঁকোৱালি লৈছে হৰেশ্বৰ নাথ বুলি এগৰাকী লোক আৰু তেখেতৰ বয়স 53 আছিলে আৰু তেনে এগৰাকী আৰক্ষীৰ মৃত্যু হোৱাটো অতিকৈ দুৰ্ভাগ্যজনক আৰু দেখিব পোৱা গৈছে যে প্ৰথম শাৰীত আচলতে যিসকলে যুঁজ দি আছিলে যিখন যুঁজত জয় হ'ব বুলি অসমবাসীয়ে সদায় ভাবি আছিলে আৰু যাৰ কাৰণে সুৰক্ষা সাৱধানতা সকলোৱে অৱলম্বন কৰি আহিছিলে তেনে সময়ছোৱাত দেখিব পোৱা গৈছে যে অসমৰ পৰিস্থিতি এটা ভয়ংকৰ দিশলৈ আগবাঢ়িছে আৰু এই মৃত্যুৰ সংখ্যাটোৱে স্বাভাৱিকতে প্ৰতিগৰাকী লোকক শংকিত কৰি তোলাটো স্বাভাৱিক বিষয় হৈ পৰিছে কাৰণ ইমান দিনে আমি দেখি আহিছিলোঁ যে সংখ্যা বৃদ্ধি পাইছে মৃতকৰ বা আমি আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে সংকটজনক অৱস্থাৰ আমি কথা কৈ আহিছিলোঁ কিন্তু আজিৰ তাৰিখত আমি ক'ব লগা হৈছে যে শেহতীয়া তিনিদিনত প্ৰায় 7-8 লোকৰ মৃত্যু হৈছে সমগ্ৰ অসমত আৰু তাৰে ভিতৰত গুৱাহাটী মহানগৰীত সৰ্বাধিক তথা গুৱাহাটী মহানগৰীত চিকিৎসাধীন লোকৰ মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে এয়া অতিকৈ অসমবাসীৰ আচলতে এটা চিন্তনীয় বিষয় আছিল এটা উদ্বিগ্নতাৰ বিষয় আছিল যিগৰাকী আৰক্ষীৰ লোক কথা আপুনি ইতিমধ্যে কৈছে 53 বয়সীয়া এছিম্পটমেটিক আছিল তেওঁৰ দেহত কোনো ধৰণৰ লক্ষণ নাছিল য'ত নেকি পূৰ্বৰে পৰা এটা কথা কৈ থকা হৈছিলে চিকিৎসকসকলেও কৈছিলে যে এছিম্পটমেটিক লোকৰ ইমান ভয় কৰিব লগা একো নাই কিন্তু দেখিবলৈ পোৱা যে কোনো ধৰণৰ ৰোগ নথকাকে সেই আৰক্ষীৰ লোকজনৰ মৃত্যু হ'ল গতিকে কালিৰ দিনটোত সবাতোকৈ উদ্বিগ্নতাৰ কথা বা বিষয় হৈছিল সেইটো হয় য'ত IIT-ত তেখেতৰ চিকিৎসাধীন বা তেখেতৰ তাত কেয়াৰ চেণ্টাৰত থকা হৈছিলে তেতিয়া তেখেতৰ সতীৰ্থ বা তেখেতৰ ওচৰ চুবুৰীয়া যিসকল কোভিড আক্ৰান্ত আছিলে এটা কথা উল্লেখ কৰিছে দিনৰ ভাগত তেখেতে কেৰম খেলিছিলে আৰু তেনে অৰ্থাৎ হাঁহি ফূৰ্তিৰে তাত আছিলে কোনো ধৰণৰ দেহত লক্ষণ নাছিলে আৰু হঠাৎ অসুস্থ হৈ পৰিছিলে আৰু ততাতৈয়াকৈ তেখেতক চিকিৎসাৰ ব্যৱস্থা কৰা হ'ল যদিও তেখেতক আৰোগ্য কৰি উঠিব পৰা নহ'ল অৰ্থাৎ মৃত্যু আঁকোৱালি ল'লে গতিকে এই চিন্তমেটিকৰ কথাত আমি সাধাৰণতে এটা মনত প্ৰশ্ন আহিছিলে যে দেহত কোনো ধৰণৰ লক্ষণ নাই আৰু সেইগৰাকী ব্যক্তিকে আচলতে ICMRৰ গাইডলাইন অনুসৰি ঘৰতে থকাৰো কিছুমান তেখেতৰ পৰামৰ্শ আগবঢ়োৱা হৈছিলে কিন্তু তেনে সময়ছোৱাত স্বাভাৱিক বা এই চিন্তমেটিকৰ ক্ষেত্ৰত যদি এনেকুৱা এটা পৰিৱেশ বা এনেকুৱা ধৰণৰ মৃত্যু আঁকোৱালি ল'ব লগা পৰিৱেশ এটা আহি পৰে তেতিয়াহ'লে পৰিস্থিতি নিশ্চয়ভাৱে এটা ডাঙৰ বিষয়লৈকে যে গতি কৰিছে সেয়া কিন্তু এই মুহূৰ্তত অনুমান কৰিব পাৰি এই ক্ষেত্ৰত আচলতে কি কি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব সেয়াও কিন্তু এই মুহূৰ্তত চিকিৎসকৰ তৰফৰ পৰা হয় জনোৱা হোৱা নাই হয় বৰেণ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু লগতে যিহেতু যিটো উদ্বিগ্নতাৰ বিষয় ইতিমধ্যে আমি কৈছোঁ যে এগৰাকী এছিম্পটমেটিক ৰোগী যাৰ দেহত কোনো ধৰণৰ লক্ষণ নাছিল দিনৰ ভাগত তেওঁ কেৰম খেলি আছিল কিন্তু নিশাৰ ভাগলৈ অৰ্থাৎ সন্ধিয়াৰ ভাগলৈ মৃত্যুৰ খবৰ আহিছিল যাকে লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছিল খোদ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধন্যবাদ ক'লে শোণিতপুৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া কৰোণাত আক্ৰান্ত হৈছে দিগন্ত বৈশ্যৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ তেজপুৰৰ পৰুৱাস্থিত MCH কোভিড হাস্পতালত ভৰ্তি কৰা হৈছে বৈশ্যৰ চৰকাৰী বাসভৱনত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে শোণিতপুৰত কৰোণা আক্ৰান্তৰ সংখ্যা 461লৈ বৃদ্ধি পাইছে জিলাখনত মৃত্যু হৈছে এজন কৰোণা ৰোগীৰ ব্ৰেকিং নিউজ পুনৰ এবাৰ কৈছো যে শোণিতপুৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া কৰোণাত আক্ৰান্ত হৈছে দিগন্ত বৈশ্যৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ তেজপুৰৰ পৰুৱাস্থিত MCH কোভিড হাস্পতালত ভৰ্তি কৰোৱা হৈছে বৈশ্যৰ চৰকাৰী বাসভৱন কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে শোণিতপুৰত কৰোণা আক্ৰান্তৰ সংখ্যা 461লৈ বৃদ্ধি জিলাখনত মৃত্যু হৈছে এজন কৰোণা ৰোগী কাজিৰঙাত গোলাঘাট আৰক্ষীৰ অভিযান এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ উদ্ধাৰ হৈছে .303 ৰাইফলসহ 10
সজীব গুলি এখন সেগুন বাগানত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মারণাস্ত্র দুই সুৰাং চিকাৰীৰ স্বীকাৰোক্তিৰ ভিত্তিত চলাইছিল অভিযান কিছুদিন পূৰ্বে আটক হৈছিল দুধৰ্ষ সিমন লাকৰা আৰু চম্পু পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ যে কাজিৰঙাত গোলাঘাট আৰক্ষী অভিযান চলাই উদ্ধাৰ কৰে .303 ৰাইফলসহ দহজাইকৈ সজীৱ গুলি এখন চেগুন বাগানত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ দুই চোৰাং চিকাৰী স্বীকাৰোক্তিৰ ভিত্তিত অভিযান চলোৱা হয় কিছুদিন পূৰ্বে আটক হৈছিল দুধৰ্ষ সিমন লাকৰা আৰু চম্পু ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দেহৰক্ষীৰ শৰীৰত ধৰা পৰিছে কৰোণা ভাইৰাছ কমাণ্ডো বেটেলিয়ান দীপমণি দাস কোভিড পজিটিভ পোৱা গৈছে দীপমণি দাসৰ ঘৰ উত্তৰ গুৱাহাটীৰ লেঙাত পুনৰবাৰ জনাইছো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দেহৰক্ষীৰ শৰীৰত কৰোণা ভাইৰাছ ধৰা পৰিছে অৰ্থাৎ কোভিড 19 পজিটিভ কমাণ্ডো বেটেলিয়ান দীপমণি দাস কোভিড পজিটিভ পোৱা গৈছে দীপমণি দাসৰ ঘৰ হৈছে উত্তৰ গুৱাহাটীৰ লেঙাত কমাণ্ডো বেটেলিয়ান দীপমণি দাস কোভিড পজিটিভ পোৱা গৈছে দীপমণি দাসৰ ঘৰ উত্তৰ গুৱাহাটীৰ লেঙাত আমি ইতিমধ্যে জনাইছোঁ আৰু এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যে দ্ৰুত গতিত বৃদ্ধি পাইছে কৰোণা সংক্ৰমণৰ সংখ্যা প্ৰতি মুহূৰ্তত বৃদ্ধি পাইছে মৃতকৰ সংখ্যাও বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ মাজত এয়া আমি পুনৰ কৈছোঁ যে দীপমণি দাস দেহৰক্ষী মুখ্যমন্ত্ৰীগৰাকী আৰু তেখেতৰ দেহতো কোভিড পজিটিভ পোৱা গৈছে নদীদ্বীপ মাজুলীত বানৰ সংহাৰ অব্যাহত আছে বানত মানুহৰ লগতে হাহাকাৰময় পৰিস্থিতি জীৱকুলৰো খোৰা হলাত বাঢ়নি পানীত উটি আহিল এটি হাতী পোৱালি জাকৰ পৰা বিচ্ছিন্ন হৈ বানাক্ৰান্ত জনাঞ্চলত আলৈ আথানি হৈছে হাতীৰ পোৱালিটো দিক বিদিক হেৰুওৱা হাতী পোৱালিটোৱে বহুবাৰ চোঁচা লৈছে মানুহলৈ ইপিনে বানৰ বাবে হাতীৰ পোৱালিটোক উদ্ধাৰত ব্যৰ্থ হৈছে বন বিভাগৰ লোক আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ এটা হাতী পোৱালি আবদ্ধ হৈ আছে খেৰা হলাত উটি আহিছে হাতীৰ পোৱালিটো হাতীৰ পোৱালিটোক উদ্ধাৰৰ চেষ্টা অব্যাহত ৰাখিছে উদ্ধাৰত কিন্তু বনকৰ্মী ব্যৰ্থ হৈছে কাৰণ হাতী পোৱালিটোৱে উদ্ধাৰ কৰিবলৈ গ'লে চোঁচা লৈ আহে মাজুলীত বান পৰিস্থিতি দিনক দিনে এনেধৰণে বৃদ্ধি পাবলৈ ধৰিছে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এটা হাতী দেখিবলৈ পোৱা গৈছে মানুহৰ লগতে হাতীৰ বা অন্য জীৱ জন্তুৰ যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আমি দেখুৱাই গৈছিলোঁ যে জীৱকুলৰ কাজিৰঙাৰ কথাই হওক বা মানুহৰ ঘৰত থকা যিসমূহ জীৱ জন্তু আছে তাকে লৈ হওক যথেষ্ট আলাই আথানি হৈছে আৰু এইবেলি আমি এটা হাতী দেখুৱাইছোঁ আৰু হাতীটো এনেধৰণে উঠি অহাৰ পাছতে বনকৰ্মীয়ে অব্যাহত ৰাখিছিল উদ্ধাৰ অভিযান কিন্তু এই মুহূৰ্তলৈকে বনকৰ্মীয়ে পৰা নাই কাৰণ হাতীটোৱে চোঁচা লৈ আহে বনকৰ্মীলৈ বা স্থানীয় ৰাইজলৈও বনকৰ্মীয়ে চেষ্টা অব্যাহত ৰাখিছে কিন্তু হাতীটোৱে চোঁচা লৈ আহিছে উদ্ধাৰৰ বাবে চেষ্টা চলাইছিল যদিও হাতীটোৱে খেদালৈ আহে ডেৰমাহ ধৰি হাতীজাক মাজুলীৰ ব্ৰিজ চৰচাপুৰিত চুৰি আছিলে যোৱাকালি হাতীজাকে ঠাইটো সলাম বুলি ভাবিছিলে বৰমাথাৰী বুলি কয় সুগুণপৰা যোৰহাট ডিষ্ট্ৰিক্ট তালৈ এফাল হাতী গুচি গ'ল এফাল হাতী ধনাই লাচনত থাকি গ'ল গতিকে সেই তালৈ পাৰ হওঁতেই পোৱালি হাতীটো পানী কাৰেণ্টত আহি আজি ইয়াত উপস্থিত হৈছে কোন কোন ঠাই হয় কোন এইখিনি খৰা হলা কমলাবাৰী এতিয়ালৈকে তেওঁক মানে ধৰিব পৰা নাই ধৰিব পৰা অৱস্থালৈ অহা নাই ধৰিব যে পাৰিম সেইটো এটা সম্ভৱ নহয় আৰু অৰুণাচল প্ৰদেশত পুনৰ ভয়াৱহ ভূমিস্খলন এদিনতে প্ৰাণ গ'ল আঠজন গুৰুতৰভাৱে আহত হৈছে এজন পাপুমপাৰে জিলাত সংঘটিত দুটা পৃথক পৃথক ভূমিস্খলনত নিহত হৈছে আঠজনকৈ লোক দৈমুখৰ সমীপৰ তীগ্ৰ গাঁৱত পুৱতি নিশা পাহাৰ খহি টানা নেকা নামৰ ব্যক্তিজনৰ ঘৰটো পুতি পেলায় সেই সময়ত ঘৰটোৰ ভিতৰত শুই থকা চাৰিজন লোকে মৃত্যুমুখত পৰে নিহত হোৱা কেইজনৰ মাজত এতিয়া আঠমহীয়া শিশুও আছিল আনহাতে মিডিৰিজো গাঁৱত সংঘটিত হয় দ্বিতীয়টো ভূমিস্খলনৰ ঘটনা কামদাক টাডো নামৰ লোকজনৰ ঘৰ পুতি পেলাই কাটি থোৱা পাহাৰৰ মাটিয়ে সেই সময়ত ঘৰটোৰ ভিতৰত থকা ছজন ব্যক্তিৰ চাৰিজন নিহত হৈছে আৰু এজন গুৰুতৰভাৱে আহত হৈছে সৌভাগ্যক্ৰমে ঘৰটোত থকা এজন লোকক সুস্থ অৱস্থাত উদ্ধাৰ কৰা হয় ভয়ংকৰ ভূমিস্খলনৰ ঘটনা অৰুণাচলত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে অৰুণাচলৰ পাপুমপাৰীত আৰু পূৰ্বতেও মৃত্যুৰ সংখ্যা আমি জনাই গৈছিলোঁ আৰু দেখিবলৈ পোৱা গৈছে ভূমিস্খলনৰ ফলত এই বিশেষ অঞ্চলটোত যথেষ্ট ক্ষতি হোৱাৰ সমান্তৰালভাৱে মৃত্যু হৈছে কেইবাজনো লোকৰ এক শোকাবহ ঘটনা সংঘটিত হৈছে তাত উদ্ধাৰ অভিযানো চলোৱা হৈছে এতিয়া আঠমহীয়া শিশুৰ মৃত্যু হৈছে আৰু যিহেতু আমি জনাইছোঁ যে একেটা পৰিয়ালৰ ছজনকৈ লোকৰ মৃত্যু হৈছে উদ্ধাৰ কৰি থকা হৈছে কাৰণ মাটিয়ে পুতি পেলাইছে ঘৰটো মাটিয়ে পুতি পেলাইছে যিকেইজন লোক তাত আছে তেওঁলোকক মাটিয়ে পুতি পেলাইছে সৌভাগ্যক্ৰমে এজন লোক সুস্থ অৱস্থাত উদ্ধাৰ কৰা হৈছে
এদিনতে প্ৰাণ গৈছে আঠজন লোকৰ পৰ্তিনিশা ভূমিস্খলনত একেটা পৰিয়ালৰ চাৰিজন শুই থকা অৱস্থাতে খহি পৰিছে পাহাৰৰ মাটি প্ৰায় দেখিবলৈ পোৱা গৈছে অৰুণাচল প্ৰদেশত ভূমিস্খলনৰ ঘটনা প্ৰায়ে সংঘটিত হৈছে ধাৰাসাৰ বৰষুণ আৰু এই ধাৰাসাৰ বৰষুণৰ ফলত পাহাৰৰ মাটি খহি আহিছে পাহাৰীয়া যিসমূহ অঞ্চল আছে তাত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু এদিনতে আঠজনকৈ লোকৰ প্ৰাণ গৈছে তাৰ ভিতৰত এটি আঠমহীয়া শিশুও আছে ডিব্ৰুগড়ত ভাঙিল ৰিং বান্ধ মোহনঘাটত মোহনা ঘাটত ৰিং বান্ধ ভাঙি সোমাল ব্ৰহ্মপুত্ৰৰ পানী ভঙা ৰিং বান্ধৰ জলসম্পদ বিভাগৰ ভেকু ভাওনা ভঙা ৰিং বান্ধেৰে সোমোৱা পানী বালিৰ বস্তাৰে ৰোধৰ চেষ্টা ডিব্ৰুগড়ত বিপদ সীমাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বাঢ়নি পানীৰ তলত প্ৰায় 200 পৰিয়ালৰ বাসগৃহ ডিব্ৰুগড়ত ভাঙিল ৰিং বান্ধ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ ডিব্ৰুগড়ৰ ৰিং বান্ধ ভাঙিল মোহনা ঘাটত ৰিং বান্ধ ভাঙি সোমাল ব্ৰহ্মপুত্ৰৰ পানী আৰু ভঙা ৰিং বান্ধৰ জলসম্পদ বিভাগৰ ভেকু ভাওনা ভঙা ৰিং বান্ধেৰে সোমোৱা পানী বালিৰ বস্তাৰে ৰুধিবলৈ চেষ্টা কৰি থকা হৈছে ডিব্ৰুগড়ত এতিয়া বিপদ সীমাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বাঢ়নি পানীৰ তলত প্ৰায় 200 পৰিয়ালৰ বাসগৃহ বাঢ়নি পানীৰ তলত এতিয়া প্ৰায় 200 পৰিয়াল আছে কাৰণ ইয়াৰ পূৰ্বতে ডিব্ৰুগড়ত যিহেতু বান পৰিস্থিতি ক্ৰমান্বয়ে কিছু পৰিমাণে উন্নত হৈছিল কিন্তু এতিয়া পুনৰ বৃদ্ধি পাইছে জলপৃষ্ঠ আৰু নেৰানেপেৰা বৰষুণ এইবাৰে ডিব্ৰুগড়ৰ ৰিং বান্ধো ভাঙিল আৰু তাকে লৈ এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে মোহনা ঘাটৰ ৰিং বান্ধ ভাঙি ব্ৰহ্মপুত্ৰৰ পানী সোমোৱাৰ পাছতে জলসম্পদ বিভাগৰ ভেকু ভাওনা হাজোৰ শক্তিবাৰীত ভয়ংকৰ দুৰ্ঘটনা দ্ৰুতবেগী যাত্ৰীবাহী টেম্পো সোমাল দ খাৱৈ টেম্পোখনত আছিল শিশু মহিলাসহ নজনকৈ যাত্ৰী অৱশ্যে সৌভাগ্যক্ৰমে ৰক্ষা পৰে দেৱ শিশুসহ যাত্ৰীসকল স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে পানীৰ পৰা উদ্ধাৰ কৰে গুৰুতৰভাৱে আহত যাত্ৰীসকলক স্থানীয় ৰাইজৰ অভিযোগ চালকৰ গাফিলতিৰ বাবে সংঘটিত হৈছে এই ঘটনা হাজোৰ পাখা মেলাৰ পৰা আধিয়াপাৰা অভিমুখী আছিল টেম্পোখন যাত্ৰীসকলৰ আটাইকেইজন হাজোৰ আধিয়াপাৰা অঞ্চলৰ আহত যাত্ৰীসকলক হাজোৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দ্ৰুতবেগী যাত্ৰীবাহী টেম্পো সোমাল দ খাৱৈ টেম্পোখনত আছিল শিশু মহিলাসহ নজনকৈ যাত্ৰী সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে দেৱ শিশুসহ আটাইকেইজন যাত্ৰী স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে পানীৰ পৰা উদ্ধাৰ কৰিছে আমি এই দুটাকৈ দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ যে যিহেতু বহুকেইজন লোক আছিল সেই বাহনখনত কিন্তু ইতিমধ্যে প্ৰাণ ৰক্ষা পৰিছে এটি কণমানি শিশু এটি দেৱ শিশু মাকৰ কোকোলাত আৰু সকলোৱে চেষ্টা অব্যাহত ৰাখিছে যাতে শিশুটি ঠিকেই থাকক আমি দেখুৱাইছোঁ সেই দৃশ্যসমূহ আৰু গুৰুতৰভাৱে আহত যাত্ৰীসকল স্থানীয় ৰাইজৰ অভিযোগ যে চালকৰ গাফিলতিৰ বাবে সংঘটিত হৈছে এই ঘটনা হাজোৰ পাখা মেলাৰ পৰা আধিয়াপাৰা অভিমুখী আছিল এই টেম্পোখন যাত্ৰীসকলৰ আটাইকেইজন হাজোৰ আধিয়াপাৰা অঞ্চলৰ আহত যাত্ৰীসকলক হাজোৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এই গাড়ীখন দ্ৰুত গতিৰে আহিছিল আহি থাকোঁতে তাৰমানে ড্ৰাইভাৰৰ অন্নমনস্ক হৈ গাড়ীখন ইয়াতে পাল্টি কৰাই দিলে লগতে ড্ৰাইভাৰৰ লগত আঠজন ব্যক্তি আছিল লগতে 24 দিনীয়া বাচ্চা এটাও আছিল মানুহ নেকি আমি ঠিক সেনেদৰে গম পোৱা নাই মানুহখিনি উঠাইছোঁ আমি ভালদৰে কৰোণাত আক্ৰান্ত হৈ কেনিয়াত প্ৰৱাসী অসমীয়াৰ মৃত্যু এষ্টন কম্পিউটাৰ কোম্পানীৰ স্বত্বাধিকাৰী কুলদা কলিতাৰ মৃত্যু কেনিয়াৰ নাইৰবীত আছিল কুলদা কলিতা কুলদা কলিতাৰ ঘৰ গোৱালপাৰাৰ দুধনৈ মিলন পথত 24 জুনত কলিতাৰ দেহত ধৰা পৰিছিল কৰোণা 19 দিন নাইৰবীত চিকিৎসালয়ত চিকিৎসাধীন হৈ কুলদা কলিতাৰ মৃত্যু হৈছে পুনৰ এবাৰ জনাইছোঁ কৰোণাত আক্ৰান্ত হৈ কেনিয়াত প্ৰৱাসী অসমীয়াৰ মৃত্যু এষ্টন কম্পিউটাৰ কোম্পানীৰ স্বত্বাধিকাৰী কুলদা কলিতাৰ মৃত্যু হৈছে কেনিয়াৰ নাইৰবীত আছিল কুলদা কলিতা কুলদা কলিতাৰ ঘৰ গোৱালপাৰাৰ দুধনৈৰ মিলন পথত 24 জুনত কলিতাৰ দেহত ধৰা পৰিছিল কৰোণা 19 দিন নাইৰবীত চিকিৎসালয়ত চিকিৎসাধীন হৈ কুলদা কলিতাৰ মৃত্যু হয় পূৰ্বৰ নিৰ্দেশ অনুসৰি ৰাজ্যৰ নগৰ আৰু পৌৰ অঞ্চলত আজি পুনৰ লকডাউন শনিবাৰৰ দিনটোত লকডাউন সম্পূৰ্ণৰূপে মানি চলিছে যদিও তাৰ মাজত 2 এজন লোকে এনেই ওলাই অহা দেখা গৈছে ভিন্ন প্ৰান্তত অনাসকল বাহিৰলৈ ওলাই অহাৰ লগতে পৰিধান কৰা নাই মাস্ক যিহেতু বাৰম্বাৰ কৈ থকা হৈছে যে যদিহে আপুনি ঘৰৰ বাহিৰলৈ ওলায় তেতিয়াহ'লে মাস্ক পৰিধান কৰিব বা নিজক সুৰক্ষিত ৰাখিবৰ বাবে হাত মোজা বা হেণ্ড গ্ল'ভছো আপুনি পৰিধান কৰিব পাৰে
তেনেধৰণৰ বহু নিৰ্দেশনা যেতিয়া আছে কিন্তু দেখিবলৈ পোৱা গৈছে যে কোনো কোনো ঠাইত আমি ধুবুৰীৰ দৃশ্য দেখোঁ ধুবুৰীত কিন্তু কোনো কোনো লোকে একাংশ লোকে বাহিৰলৈ ওলাই আহিছে অনা সকতে তেওঁলোকে মাস্ক পৰিধান কৰা নাই বা তেওঁলোকে সামাজিক দূৰত্ব বৰ্তাই ৰখা নাই জ্যোতিমা চক্ৰৱৰ্তী আছে আমাৰ সৈতে জ্যোতিমা আমি আপোনাৰ ওচৰলৈ আহিছোঁ ধুবুৰীত যিহেতু আমি পুনৰ কৈছোঁ ঠাই ঠাই লকডাউনৰ ঠাই ঠাই কিন্তু লকডাউন ভংগও কৰিছে একাংশ লোকে নিশ্চয়কৈ পাপুৰি ইয়াৰ গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে ঠাই ঠাই লকডাউন ভংগ কৰিছে কিন্তু দেখা গৈছে চহৰাঞ্চলত যিটো লকডাউন আজি তৃতীয় সপ্তাহ বুলি ক'ব লাগিব শনিবাৰ আৰু দেওবাৰ সপ্তাহৰ অন্তিম দিনত যি লকডাউন ধুবুৰী গৌৰীপুৰ বিলাসীপাৰা চাপৰ গোলকগঞ্জ আৰু চাপৰগ্ৰাম এই ছখন অঞ্চলত কিন্তু লকডাউনৰ প্ৰভাৱ যথেষ্ট পৰিছে মানুহ কিন্তু ঘৰৰ পৰা ৰাজপথৰ পৰা ওলাই অহা নাই তাৰ উপৰিও কিন্তু কিছু কিছু ঠাইত দেখা গৈছে গ্ৰামাঞ্চলতো কিন্তু হাট বজাৰৰ ওপৰত নিষেধাজ্ঞা ইতিমধ্যে জাৰি কৰিছে আংশিক লকডাউনেই মোটামুটি ক'ব লাগিব ধুবুৰী জিলাত বৰ্তমানে চলি আছে সৰু সৰু অটো ই ৰিক্সাৰ পৰা আৰম্ভ কৰি সকলো বন্ধ কৰি দিয়া হৈছে তাৰপিছতো কিছু মানুহ ওলাই আহিছে আৰক্ষীক দেখা পালেহে মাস্কখন পিন্ধে তেনেকুৱা এটা মানুহৰ প্ৰৱণতা হৈছে যে মাস্কখন পিন্ধিব লাগে যেন 500 টকা ফাইনটো বচাবলৈ মাস্কখন পিন্ধিব লাগে তেনেকুৱা প্ৰৱণতা মানুহ দেখা গৈছে কিন্তু অধিকাংশ মানুহে কিন্তু এই লকডাউন মানিছে বৰ্তমানে কিন্তু ৰাজপথত আপুনি দেখা পাইছে উদং ৰাজপথ কেৱল মাত্ৰ অত্যাৱশ্যকীয় সেৱাত নিয়োজিত মানুহৰ বাহিৰে আন মানুহ কিন্তু বৰ্তমানে ৰাজপথত নাই খালি ৰাজপথ বৰ্তমানে এয়া ধুবুৰী গৌৰীপুৰ ৰাজপথৰ মাজত আমি থিয় হৈ আছোঁ আৰু এই ৰাজপথৰ যি দৃশ্য সেই দৃশ্য কিন্তু এটা কথাই স্পষ্ট কৰি দিয়ে যে মানুহক যে সাপ্তাহিক লকডাউন সাপ্তাহিক অন্তিমৰ যি দুটা দিন শনিবাৰ আৰু দেওবাৰ যে লকডাউন মানিবলৈ চৰকাৰে যি নিৰ্দেশ দিছিল সেই নিৰ্দেশ কিন্তু বহু পৰিমাণে ধুবুৰী চহৰৰ ৰাইজে মানিছে পাপুৰি নিশ্চয় ধন্যবাদ জনাইছোঁ জ্যোতিমা চক্ৰৱৰ্তী এয়া ধুবুৰীৰ দৃশ্য আমি দেখুৱালোঁ ধুবুৰী তেনেধৰণে পৌৰ এলেকাসমূহত পৌৰ অঞ্চলৰ যিহেতু নগৰৰ পৌৰ অঞ্চলসমূহত লকডাউন গতিকে কিছু পৰিমাণে লোকে মানা দেখিবলৈ পোৱা গৈছে আংশিক লোকে নমনাও দেখিবলৈ পোৱা গৈছে কিন্তু পৰাপক্ষত দেখিবলৈ পোৱা গৈছে যে লকডাউন সুন্দৰভাৱে ৰাইজে মানি চলিছে লকডাউনৰ পিছত চিৰাঙৰ ভাৰত ভূটান সীমান্তৰ দাঁতগিৰিত অৰ্থনৈতিকভাৱে ব্যাপক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে ভূটান চৰকাৰে মুখ্য প্ৰৱেশদ্বাৰ বিগত 4 মাহ ধৰি বন্ধ কৰি ৰখাত দাঁতগিৰিত ব্যৱসায় বাণিজ্য স্তব্ধ হৈ পৰিছে 4 মাহে বন্ধ ভূটান গেট ভূটানক কেন্দ্ৰ কৰি গঢ় লৈ উঠা চিৰাঙৰ দাঁতগিৰি বজাৰত নিস্তব্ধতা দোকান পোহাৰত নাই গ্ৰাহক কৰ্মসংস্থাপনহীন হৈ পৰিছে বহু লোক কৰোনা সংক্ৰমণ ৰোধৰ পদক্ষেপ হিচাপে বন্ধ আছে ভাৰত ভূটানৰ যাতায়াত 4 মাহে ভূটান গেট বন্ধ হৈ থকাৰ ফলত ব্যাপক অৰ্থনৈতিক প্ৰভাৱ পৰিছে চিৰাঙৰ দাঁতগিৰিত দাঁতগিৰিৰ বহু লোকৰে জীৱিকা ভূটান নিৰ্ভৰ ভূটান গেটৰ সমীপৰ ব্যৱসায় বাণিজ্যও মূলতঃ নিৰ্ভৰ কৰে ভূটানৰ ওপৰতে মেক্সিমাম ইয়াতে 99% ভূটানত ডিপেণ্ড কৰা মানুহ বিভিন্ন কামত কাম করে তাতে কোনোবা ম্যাক্সিমামতো ইয়াতে লেবারি আছে তারপর ইলেকট্রিশিয়ান আছে প্রফেশনত কিবা কাম করে মেকানিক আছে ড্রাইভার আছে তো গোটেই মানুষ প্রবলেম হয়ে আছে 60-70 আমার ট্রকর ড্রাইভার আছে ভুটানত গাড়ি চলাই আসলো আগত এটা ইহতে চলাব পারা নাই সেটাও সমস্যা আছে আর চিরাং জেলার বিভিন্ন অঞ্চলের পৰা গেলেং ফুট গৈ বিভিন্ন কামত নিয়োজিত আছিল বহু লোক ভুটান গেট বন্ধ হওয়ার পৰা এই সকল লোকে হেরুয়াইছে জীবিকা মেইন ভূটানতে আছিল ইনকামটো বিল্ডিং বনায় কিবা কন্ট্ৰাক্ট লৈ বেলেগ বেলেগ ধৰণৰ কাম কৰি ইয়াতে গোটেই তো তেনেকুৱা আছিল প্ৰব্লেমটো কিন্তু এতিয়াতো সব বন্ধ বন্ধ কাৰণত আমাৰ প্ৰব্লেমটো আছে যথেষ্ট প্ৰব্লেম আছে ইয়াতে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলা হৈছে যদিও পূৰ্বৰ দৰে নাই গ্ৰাহক একেবাৰে বেয়া গাড়ী চাড়ি অলপ বেছিকৈ আহিলে অলপ বিজনেছটো ভালে হয় নহ'লেতো নাই আৰু কোভিড-19ৰ ভয়াবহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে ভাৰতীয় নাগৰিকৰ প্ৰৱেশত বাধা আৰোপ কৰিছে ভূটান চৰকাৰে এয়া সময়ৰ আহ্বান কিন্তু সকলোৰে এটাই আশা কোভিড-19ক লৈ উদ্ভৱ হোৱা পৰিস্থিতিৰ শীঘ্ৰে অন্ত পৰক ঘূৰি আহক পূৰ্বৰ দৰে স্বাভাৱিক জনজীৱন ব্যৱসায় বাণিজ্য বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট